নমস্কাৰ বন্ধুবান্ধৱী সকল, স্বাগত জনাইছোঁ আসাম জব নিউজলৈ। সো ফ্ৰেণ্ডছ সকল, আহিছে নটিফিকেশ্যন শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ পৰা। সো কেইবাটাও পদ মুকলি হৈছে, বা কি কি এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, দৰমহা কিমান হ'ব, বা বয়সৰ সীমা কিমান হ'ব, বা এপ্লিকেশ্যন ফিজ কিমান হ'ব, আমি সকলোখিনি কথা এই ভিডিঅ'ত আলোচনা কৰিম। সো ভিডিঅ'টো নিশ্চয় একেলগে চাই থাকিব, আৰু ভিডিঅ'টো এটা ভাল পালে এটা লাইক দিব। সো আৰম্ভ কৰিছোঁ, আৰু প্ৰথম প্ৰশ্ন হৈছে ফাইনেন্স এণ্ড একাউণ্ট অফিচাৰ FAO আৰু কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকৰ। আপুনি এজন হ'ব লাগিব আসাম ফাইনেন্স ছাৰ্ভিচৰ এজন ৰিটায়াৰ্ড পাৰ্চন, আৰু এজটো বিচাৰিছে বিলো আপুনি 65 হ'ব লাগিব বা 65 বছৰৰ তলত হ'ব লাগিব। আৰু চেলাৰী কথা যদি আমি কওঁ যে 35,000 টকা পাৰ মান্থ, আৰু এইটো যিহেতু হ'ব কনচলিডেটেড। দ্বিতীয় পদটোৰ নাম আহিছোঁ ৱেব ক্লাছ মেনেজাৰ, আৰু কোৱালিফিকেশ্যন বিচাৰিছে আপুনি BE বা BTech কৰা হ'ব লাগিব কম্পিউটাৰ ছায়েন্সত, লগতে IT বা ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন, বা আপুনি কৰা হ'ব লাগিব এপ্লাইড ইলেক্ট্ৰনিক্স এণ্ড ইনষ্ট্ৰুমেশ্যনৰ আপোনাৰ চাৰ্টিফিকেট থাকিব লাগিব। লগতে আপোনাৰ বিচাৰিছে এক্সপিৰিয়েঞ্চ 2 বছৰ বা 1 বছৰ, আপুনি ভিডিঅ' কনফাৰেন্সিং ছিষ্টেমৰ লগত আপুনি কাম কৰা হ'ব লাগিব। আৰু এইজটো বিচাৰিছে মিনিমাম 35 ইয়েৰ্ছ, অৰ্থাৎ 35 ইয়েৰ্ছৰ ওপৰত হ'ব নালাগিব আপোনাৰ। আৰু কনচলিডেটেড চেলাৰিটো হৈছে আপোনালোকৰ 20,000 টকা পাৰ মান্থ। আৰু 3 নম্বৰ প্ৰশ্ন আহিছোঁ ছেক্ৰেটেৰী অফ ৰেজিষ্টাৰ এইটো একাডেমিক, আৰু কোৱালিফিকেশ্যন বিচাৰিছে আপুনি গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব এনি ডিচিপ্লিন আৰ্ট ছায়েন্স কমাৰ্চ, আৰু আপোনালোকৰ লাগিব মাৰ্কছ 55% মাৰ্কছ পাব লাগিব, বা তাৰ ওপৰত পালে আপুনি এপ্লাই কৰিব পাৰিব। লগতে আপোনাৰ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি থাকিব লাগিব, লগতে আপুনি ভালদৰে আপুনি ইংলিছ, হিন্দী আৰু অসমীয়া মানে কথা ক'ব পৰা হ'ব লাগিব, বা আপুনি ভালদৰে লিখিব পৰা হ'ব লাগিব। আৰু এইজটো বিচাৰিছে কেণ্ডিডেটছ মাষ্ট নট বি এবভ 35 ইয়েৰ্ছ, আপুনি অৰ্থাৎ 35 বছৰ ওপৰত হ'ব নোৱাৰিব। আৰু চেলাৰী কথা উল্লেখ কৰিছে 25,000 টকা পাৰ মান্থ, যিটো হ'ব কনচলিডেটেড। তাৰপিছতে 4 নম্বৰ প্ৰশ্ন হৈছে ছেক্ৰেটেৰী অফ ডেপুটি ৰেজিষ্ট্ৰাৰ, আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেশ্যন ইন এনি ডিচিপ্লিন উইথ 55% অফ মাৰ্কছ ফৰ এবভ, বা আপুনি গ্ৰেজুৱেশ্যনত 55% পাব লাগিব বা তাৰ ওপৰত হ'লে একো নাই আপুনি। তাৰপিছত আপোনাৰ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি থাকিব লাগিব, লগতে আপুনি ইংলিছ, হিন্দী, অসমীয়াত ভালদৰে কথা ক'ব পৰা বা লিখিব পৰা হ'ব লাগিব। আৰু লগতে বিচাৰিছে আপোনাৰ এইজ আপোনাৰ 35 বছৰ ওপৰত হ'ব নালাগিব। আৰু চেলাৰীটোৰ কথা যদি আমি পাতোঁ যে 25,000 টকা পাৰ মান্থ, আৰু এপ্লিকেশ্যন ফিজৰ ফালে যদি আমি চাওঁ, আপুনি বেংক ড্ৰাফ্ট কাটিব লাগিব 500 টকাৰ, আৰু এইটো কিহৰ কাৰণে কাটিব লাগিব, শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ মানে হৈ কাটিব লাগিব, পে' বুলেট SBI GMC ব্ৰাঞ্চ গুৱাহাটী। আপোনালোকে এই SBI GMC ব্ৰাঞ্চত গুৱাহাটীত আপুনি ড্ৰাফ্ট কাটিব লাগিব। আৰু হাউ টু এপ্লাই, কেনেধৰণে এপ্লাই কৰিব লাগিব, যিহেতু অফলাইন এপ্লাই কৰিবলৈ আপোনালোকে, আৰু আপোনালোকে যিহেতু এইকেইটা হ'ব পোষ্ট পিয়'ৰলি কণ্ট্ৰেকচুৱেল পোষ্ট, আৰু আপোনালোকৰ এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 10 অক্টোবৰ 2019, আৰু এই ডেটটোৰ পিছত আপোনালোকৰ এপ্লিকেশ্যন ৰিচিভ কৰা নহ'ব। আৰু আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন বা এখন ষ্টেণ্ডাৰ্ড ফৰ্মৰ সৈতে আপোনালোকে পঠাব লাগিব, লগত আপোনালোকৰ পাছপৰ্ট ছাইজ ফটোকপিৰ সৈতে, আৰু এড্ৰেছটো দিছে ইয়াত তলত দিছে এড্ৰেছটো, আপুনি ক'লৈকে পঠাব লাগিব, ৰেজিষ্টাৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰলৈকে আপোনালোকে পঠাব লাগিব আপোনালোকৰ এপ্লিকেশ্যনখন। চ' এনেধৰণে এইটো আছিল আমাৰ নটিফিকেশ্যন আজি, বিশেষকৈ পদ মুকলি।